जो फ्लैग साइड फ्लैग दिसे full rush full tollen ami aisu guys enjoy the beauty guys Hi friends, welcome back to this channel himworld. So আজি Independence Day, happy Independence Day to all of you guys. And আজি আহি আছো এতিয়া আছো মই বগিবিল ব্ৰিজৰ ওপৰত আমাৰ ৰাইডাৰ গ্ৰুপটো লিকাবালি গৈ আছে মোৰ অহা অকমান দেৰি হৈ গ'ল তো মই পিছে গৈ আছো পিছত গোটেই গেংটোক মই লগ পাই আছো এণ্ড মোৰ লগত এতিয়া R15 এখন আছে এণ্ড NS 200 এখন আছে আহি আছে আৰু এতিয়া আমি বগিবিল ব্ৰিজত অকমান দেৰি ৰখিছো তাৰপিছত গৈ আছো ডাইৰেক্ট আমাৰ ৰাইডাৰ গ্ৰুপটোক চাপাইখেতি বাইকাৰ্ছ আমি ওচৰলৈ গৈ আছো মই এণ্ড মোৰ অকমান অহা দেৰি হৈ গ'ল তো উপায় নাই কিন্তু গৈ আছো এতিয়া ফুল বগিবিল ব্ৰিজৰ ওপৰত আছো তো কি পছন্দ দিছ ভিডিঅ' গাইজ আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আজি ইণ্ডিপেণ্ডেঞ্চ ডে বুলি ওলাই আহিলোঁ এণ্ড আগতে মই ভিডিঅ' কৰা নাছিলোঁ বিকজ আগতে মই ভিডিঅ' কৰিবলৈ মানে টাইমো পোৱা নাছিলোঁ তো ফালি আহি আছিলোঁ কাৰণ আমাৰ গেংটো মানে এতিয়া ধেমাজি বগিবিল ব্ৰিজ ধেমাজি পাৰ হৈ লিকাবালি গৈ আছে মানে তো লগ পাই আছোঁ তাতে গৈ এণ্ড অকণমান দেৰি ৰখিছোঁ ফটো চটো মাৰিছোঁ তো কি পছন্দ দিছ ভিডিঅ' গাইজ বহুত বাইক আছে আজি গোটেই ফুল বগিবিল ব্ৰিজ যোৱাবাৰ আহিছিলোঁ যোৱাবাৰটো পাৰে হ'বলৈ নিদিলে বগিবিল ব্ৰিজ তো ব্ৰিজৰ সোঁমাজলৈ আহি আছোঁ ইয়াত ফুল বাইকাৰ্ছ অল আছাম বাইকাৰ্ছ চব ইয়াতে গোট খাই আছে ফুল বগিবিল ব্ৰিজৰ সোঁমাজত ফুল যোৱা বছৰতো বাইক চাই আমি পাৰ হ'বলৈ নোৱাৰিছিলোঁ তো এবাৰ পূৰা অহা যোৱা কৰি আছে মানুহবোৰ গেট ব্ৰিজখন বন্ধ কৰি দিয়া নাই তো এইটো ব্ৰহ্মপুত্ৰৰ সোঁমাজ পানী ইমান নাই ফুল বগিবিল ব্ৰিজৰ সোঁমাজত ফুল বাইকাৰ্ছ বাইক ভৰি আছে বগিবিল ব্ৰিজত ভ্লগিং চলি আছে ড্ৰোন শ্বট লৈ আছে ফুল তো গাইজ এতিয়া আমি গৈ আছোঁ ইয়াৰ পৰা আমাৰ এইখিনি লৈ পিনে লিকাবালি ডাইৰেক্ট মেইন আমাৰ চাপাইখেতি ৰাইডাৰ্ছ গ্ৰুপটো আমি জইন হৈ যাম এতিয়া অলপ অহা আমাৰ গোটেইখিনি দেৰি হৈ গ'ল তো কি পছন্দ দিছ ভিডিঅ' গাইজ আহি আছোঁ গৈ আছোঁ ধেমাজি তো ধেমাজি ডিষ্ট্ৰিক্ট সোমাই গ'লোঁ বগিবিল ব্ৰিজ পাৰ হৈ দিলোঁ এণ্ড ছাৰ দিয়ক ফ্লেগ এখন দিছে তো আমি এতিয়া গৈ আছোঁ ডাইৰেক্ট লিকাবালি ধৰা ছাৰ আহিছোঁ দেই ব'লা তো ইয়াত ফ্লেগ লৈ ল'লোঁ আমাৰ একচুৱেলি ফ্লেগে অনা নাছিলোঁ এণ্ড তো কি পছন্দ দিছ ভিডিঅ' গাইজ ডাইৰেক্ট গৈ আছোঁ লিকাবালি 73 কিলোমিটাৰ চিলাপথাৰ 9 কিলোমিটাৰ লখিমপুৰ 96 বিশ্বনাথ চাৰিআলি 235 full rush ৰাইডাৰ গেং ক'ত গৈ আছে নাজানো এতিয়া গাইছে লিকাবালি থানাৰ গেটে সোমাই দিছোঁ আমি অৰুণাচল ডিষ্ট্ৰিক্টত তো কি পছন্দ দিছ ভিডিঅ' গাইজ
তো ফুল আমাৰ হাফেকিৰি ৰাইডাৰ গ্ৰুপটো পাই গ'লোঁ ইয়াতে লিকাবালি ভিতৰত সোমাই দিছোঁ অৰুণাচল প্ৰদেশ এণ্ড তেল চেল ভৰাই ল'লোঁ তো গাইছ ইয়াত এখন বাইকটো গুচি গ'ল বোলে তো আমাৰ এইখিনি বাইক ডিউক 250 ধুৰ্ব NS 200 RC 200 ডিউক কি আছিলে ডমিনাৰ 250 ফুল গাড়ী চাৰি চব আছে ইয়াত আমি অলপ ভিতৰলৈ সোমাই আহোঁ এপাক তো ইয়াৰ পৰা ওলাই দিম তাৰপিছত ভিতৰলৈ সোমাই এণ্ড কিপ ৱাচিং দিছ ভিডিঅ' গাইছ তো ভিডিঅ' চাই থাকক লাইক কৰিব কমেণ্ট কৰিব গাইছ হা এণ্ড ক'ত যাম কৈছিলা কি আছে কি আগত আকাশী গংগা টেম্পুল নেকি আকাশী গংগা টেম্পুল বুলি এটা টেম্পুল আছে বোলে তালৈ গৈ আছোঁ বেছি দূৰ নহয় ইয়াৰ পৰা তো কিপ ৱাচিং দিছ ভিডিঅ' গাইছ Let's go. তো ইয়াত গেটত পাৰ্মিশ্যন লোৱা আছে বোলে তো কি কয় সোমাবলৈ দিয়ে নে নিদিয়ে চাই লওঁ তো কি ৱাচিং দিছ ভিডিঅ' গাইছ এবাৰ গৈ আছোঁ আকাশী গংগা টেম্পুল পাছে এইটো তোমাৰ Let's go. तो हम लोग है एक ही ग्रुप में ठीक है तो আমি ভিতৰত সোমাই দিছোঁ ইয়াত চেক আছিলে তো চেক গৈ আছোঁ ডাইৰেক্ট আকাশী গংগা টেম্পুল ইয়াৰ ভিতৰত তো ডিউক 250 আহি আছে RC 200 আমি গোটেইখিনি গৈ আছোঁ তো কিপ ৱাচিং দিছ ভিডিঅ' গাইছ বহুত ধুনীয়া লোকেশ্যন পাছিঘাটৰ নিচিনা অলপ মানে ভিউজটো আছে পাহাৰে পাহাৰে তো ফুল পাহাৰৰ ওপৰে ওপৰে ফালি ফালি গৈ আছোঁ গাইজ ৰাস্তাও বহুত ধুনীয়া এণ্ড এনজয় দ্য বিউটি গাইজ বহুত ওখ ওখ পাহাৰ আমাৰ ফালে যিটো অৰুণাচল পাহাৰ আছে সেইটো তেনেকুৱা নহয় একচুৱেলি সেইটো বহুত ওখ পাহাৰ পৰ্বতৰ নিচিনাও পাহাৰ দুইটা ছাইড পাহাৰ কাটি কাটি ৰাস্তা বনাই থোৱা আছে টিপটপ Ride safe guys, ride safe, unknown location. बहुत धुनिया लोकेशन गाइस, बहुत धुनिया लोकेशन तो याते आमी अलप देर रहिसु तो बाइकखिनि আহিলক তো এইটোৱে আকাশী গংগা টেম্পুল পাই গ'লোহি টেম্পুলটো সব আহি গ'ল আমাৰ গোটেই বাইকখিনি হা হয় নি তো তললৈ যাব লাগিব বোলে টেম্পুলটোলৈ তো গৈ আছোঁ দেখাই আছোঁ কিপ ৱাচিং দিছ ভিডিঅ' গাইছ তো এইটোৱে আকাশী গংগা টেম্পুলৰ ফাৰ্ষ্ট লোকেশ্যন এণ্ড আমি এতিয়া তালৈ যাওঁ বুলি ক'লে আমি এইফালে ষ্টেপে তললৈ যাব লাগিব এইটো ষ্টেপকৈ আছে তললৈ তো চাওঁ তো ষ্টেপ বাই ষ্টেপ টেম্পুলটোলৈ গৈ আছোঁ আমি বহুত তললৈ আহিব লাগে আহি আছোঁ এণ্ড চব গৈ আছে খোজকাঢ়ি তললৈ তো কিপ ৱাচিং দিছ ভিডিঅ' গাইছ ভাগৰ লাগি গৈছে তো আগতো এটা ৰেষ্ট কেম্প পালোঁ এতিয়া গৈ তললৈ গৈ থাকোঁতে কথা এইটো এটা ৰেষ্ট কেম্প এটা অকণমান ৰখি ল'ব পাৰিব টিপটপ এনেকৈ গৈ আছোঁ তললৈ চাই থাকোঁ ভিডিঅ'টো আহি আছোঁ গাইছ অকলে সেইফালে আগত গৈ আছে ভাইটি কলগছ দেখিছেনে কিমান ডবল কলগছ তললৈ গৈ আছোঁ আৰু কিমান দূৰ নাজানো উপায় নাই তো তললৈ নামি আহি মন্দিৰ পাই গৈছোঁহি এতিয়া মন্দিৰ বহুত তললৈ নামিলোঁ এইটোৱে টেম্পুল তো টেম্পুলটো আমি সন্মুখত আছোঁ ডাইৰেক্ট ফ্ৰণ্টত তো ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব গাইজ ইয়াত বহুত ৰৈ আছে মানুহ ভাগৰ লাগি গ'ল আৰু তললৈ যাব লাগে কি আছে
মেইন নদীটো আছে হা আৰু তললৈ যাব লাগিব বুলি কৈছে তাত নদীখন আছে বোলে তো গৈ আছোঁ তো গেছ টেম্পলটো পৰা একদম তলত আহি গ'লোঁ ডাইৰেক্ট নদী পুৰা সোঁত পাহাৰীয়া এৰিয়াৰ নদীটো পুৰা সোঁত বৈ আছে keep watching this video guys তো ফুল তললৈ নামি আহিছোঁ গাইজ একদম ভয়ে ভয়ে ভৰি চৰি বিষাই গৈছে উপায় নাই স্লিপ হৈ যাব নেকি ফুল তলত সেইফালৰ পৰা ঐ ধ্ৰুৱ ধ্ৰুৱ লাহে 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 A few minutes later. তো গাইজ পুৰা ভাগৰ লাগিছে মন্দিৰৰ একদম তলৰ পৰা বহুত তলৰ পৰা পালোগৈ এতিয়া আমি ওলাই দিছোঁ ইয়াৰ পৰা তো আমি এতিয়া ডাইৰেক্ট ওলাই দিছোঁ আসামলৈ অৰুণাচল ডিষ্ট্ৰিক্ট তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব চেনেল ছাবস্ক্ৰাইব কৰিব গাইজ আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো তাৰপৰা ওলাই দিওঁ তো এই ভিউ ধুনীয়া তললৈ বহুত কষ্ট হয় যাবলৈ উঠোঁতেতো আৰু ফাটি যায় তো বহুত ভিউজটো বহুত ধুনীয়া লোকেশ্যনটো বহুত ধুনীয়া তো ইয়াৰ পৰা ওলাই দিছোঁ লাহে লাহে আমি আসামলৈ তো এতিয়া আমি অৰুণাচল ডিষ্ট্ৰিক্টত সোমাই আছিলোঁ আকাশী গংগা টেম্পল হয় সেইটো বহুত ভাগৰ লাগিছে তো আমি ডাইৰেক্ট ওলাই দিছোঁ গাইজ বাই ভিডিঅ'টো ইয়াতে ক্ল'জ কৰিছোঁ বাই নেক্সট ভিডিঅ' লগ পাই আছোঁ চিলড্ৰেন বাই বাই